এইবাৰ ভোগালী বিহুত বহু শিক্ষা বিষয়াই দৰমহা নাপায় এই কথা আজি ঘোষণা কৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অলপ দিনৰ আগতে বিভাগটোৱে নিযুক্তি দিয়া ওঠৰ হাজাৰ শিক্ষকে দৰমহা নোপোৱাৰ বাবে মন্ত্ৰীজনে এই পদক্ষেপ লৈছে বুলি ঘোষণা কৰি এখন সংবাদমেলত ডক্টৰ শৰ্মাই কয় অসম চৰকাৰৰ অধীনত আঠ হাজাৰ আমি তেটত ৰেগুলাৰ শিক্ষক নিযুক্তি কৰিছিলোঁ আৰু আমি ওঠৰ হাজাৰ প্ৰাথমিক আৰু মধ্য ইংৰাজী বিদ্যালয়ৰ শিক্ষক আমি নিযুক্তি কৰিছিলোঁ নিযুক্তি কৰাৰ পিছত আমাৰ নিযুক্তি নাই প্ৰাদেশিকৃত কৰিছিলোঁ হা ওঠৰ হাজাৰ প্ৰাদেশিকৃত কৰিছিলোঁ এতিয়া আমাৰ অসম চৰকাৰৰ নিয়মটো হ'ল যে যেতিয়া এখন নিযুক্তি পত্ৰ পায় তেতিয়া শিক্ষকসকলে জইন কৰিব লাগে জইন কৰি এটা এটাকৈ জইনিং ৰিপ'ৰ্ট কালেক্ট কৰি তেওঁলোকৰ গোটেই কাগজখিনি ডিৰেক্টৰক পঠাব লাগে ডিৰেক্টৰৰ পৰা বিত্ত বিভাগক পঠাব লাগে আৰু বিত্ত বিভাগে ক্লিয়াৰেন্স দিয়ে যে এওঁক দৰমহা দিব পাৰে আৰু সেই প্ৰক্ৰিয়াটোত মিনিমাম দুই তিনি মাহৰ প্ৰয়োজন হয় তাৰপিছত আমাৰ বি অ' ডি অ' সকলে বিল বনাই পেলাই দৰমহাটো শিক্ষকসকলক দিব লাগে আমাৰ এই আঠ হাজাৰ যি আমি ৰেগুলাৰ শিক্ষক নিযুক্তি কৰিছিলোঁ তাৰ প্ৰায় এশমানক বাদ দি সকলোৱে দৰমহা পালে গোটেই প্ৰক্ৰিয়াটো সম্পূৰ্ণ কৰাৰ পিছত কিন্তু এই ওঠৰ হাজাৰ বাকী যি শিক্ষক আছে তেওঁলোকক দৰমহা দিবৰ কাৰণে বিত্ত বিভাগে দিয়া নিৰ্দেশ আজি প্ৰায় ক'ব গ'লে প্ৰায় ত্ৰিছ চল্লিছ দিন হৈ গৈছে কিন্তু তাৰ পিছতো নাইণ্টি পাৰ্চেণ্ট শিক্ষকে এতিয়ালৈকে দৰমহাটো পোৱা নাই কিয় পোৱা নাই যে বি অ' সকলে হয়তো বিল বনোৱা নাই ডি অ' সকলে হয়তো বিল বনোৱা নাই বা ট্ৰেজাৰীৰ পৰা হয়তো সহযোগিতা পোৱা নাই যিকোনো কাৰণতে এই মানুহখিনিক আমি বহুত চেষ্টা কৰিছিলোঁ যে ভোগালী বিহুৰ আগতে আমি দৰমহাটো দিম কিন্তু আমি এখেতসকলক আমি দৰমহাটো দিব পৰা নাই মাত্ৰ টেন পাৰ্চেণ্টেহে দৰমহা পাইছে দুই এখন জিলাত দৰমহাটো দিছে সেইকাৰণে আজি যোৱাকালি আমি আমি এটা খুব গুৰুত্বপূৰ্ণ নিৰ্দেশ দিছোঁ যে যেতিয়ালৈকে এই শিক্ষকসকলৰ দৰমহা নহয় তেতিয়ালৈকে আমাৰ ডিৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যনে কোনো দৰমহা নাপাব তেওঁলোকৰ আমি দৰমহা বন্ধ কৰি দিছোঁ ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰসকলে দৰমহা ল'ব নোৱাৰিব আৰু ব্লক এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰসকলে দৰমহা ল'ব নোৱাৰিব এই যে ওঠৰ হাজাৰ শিক্ষকৰ যেতিয়ালৈকে দৰমহাটো নহ'ব নাইণ্টি পাৰ্চেণ্ট কিছু হৈছে তেতিয়ালৈকে কোনো শিক্ষা বিভাগৰ বিষয়ায়ো দৰমহা ল'ব নোৱাৰিব প্ৰাথমিক শিক্ষা বিভাগৰ এটা বিষয়া বুলি ক'লে আমাৰ কোন কোন পৰে ডাইৰেক্টৰ এলিমেণ্টেৰী এডুকেশ্যন ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ ডেপুটি ইনস্পেক্টৰ অফ স্কুলচ আৰু ব্লক এডুকেশ্যন এলিমে এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ যাক বি ই অ' বুলি কয় নিয়াৰলি দুশ মানুহ চ' এই কোনেও যেতিয়ালৈকে এওঁলোকক দৰমহা পোৱা বুলি চাৰ্টিফিকেট নিদিয়ে তেতিয়ালৈকে এওঁলোকৰ দৰমহাও আমি যোৱাকালি এটা নিৰ্দেশ দি অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিছোঁ এইটো কিয় ষ্টেপ ল'বলগীয়া হ'ল যে ময়ো বহুত চিঠি লিখিছোঁ ডি চিসকললৈকেও চিঠি লিখিছোঁ যে দৰমহাটো সোনকালে উলিয়াই দিয়ক ডাব্লিউ টিও বহুত দিয়া হৈছে তাৰপিছতো বেচিকেলি নিয়মৰ কাৰণে নহয় মই সন্দেহ কৰোঁ যে আন বিভিন্ন কাৰণত যিটো দুৰ্নীতি বা বিভিন্ন কথাৰ লগত জড়িত হ'ব সেইবিলাক কাৰণতে এই কামবিলাক পেলাই থৈ দিয়া হৈছে আৰু সেইকাৰণে আমি এইটো এটা এক্সট্ৰিম ডিচিশ্যন লৈছোঁ যে যেতিয়ালৈকে এই শিক্ষকসকলৰ দৰমহা নহ'ব তেতিয়ালৈকে শিক্ষা বিভাগৰ কোনো বিষয়াই দৰমহা পাব নোৱাৰিব তেওঁলোকে দৰমহা নলয় আৰু আজি আমি ট্ৰেজাৰীবিলাকক যোৱাকালি আমি জনাই দিছোঁ ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যন ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী অফিচাৰ ডেপুটি ইনস্পেক্টৰ অৱ স্কুলছ আৰু ব্লক এডুকেশ্যন এলিমেণ্টেৰী অফিচাৰসকলে দৰমহা তেতিয়ালৈকে নাপাব যেতিয়ালৈকে শিক্ষকসকলে দৰমহা নাপায় শিক্ষা বিভাগে ইতিমধ্যে এই সম্পৰ্কে নিৰ্দেশনা জাৰি কৰিছে শিক্ষা বিভাগৰ কৰ্মচাৰীসকলে ঠিকমতে কাম কৰা নাই আৰু বিভাগটোত বৰ্তমানৰ কৰ্ম সংস্কৃতিক পৰিৱৰ্তন কৰিবলৈ এই পদক্ষেপ লোৱা হৈছে বুলি ঘোষণা কৰি ডক্টৰ শৰ্মাই কয় নিয়াৰ্লি দুশ এশ বাইছজনমান বি অ' থাকিব ডি আই থাকিব ছাব্বিছজনমান ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰ থাকিব আঠাইছজন গতিকে এখেতসকলৰ আমি দৰমহাটো বন্ধ কৰি দিছোঁ আৰু মই আশা কৰিছোঁ যে এক তাৰিখৰ ভিতৰত গোটেইখিনি একেলগে দৰমহাটো ল'ব পাৰিব নিয়ম হৈ গৈছে যে দুমাহ তিনিমাহ পিছত দিয়া আমি অলপ কৰ্ম সংস্কৃতি এটা আনিব খুজিছোঁ পৰম্পৰাটো ভাঙিব খুজিছোঁ নহ'লে তিনিমাহৰ পিছত পোৱাটো সাধাৰণ চবেই মোৰ মানে ছমাহত পায় কোনেও মোক অবজেকশ্যনো দিয়া নাই পোৱা নাই বুলি চবেই জানে যে বিল বনাইছোঁ দুশ দুশ টকা জমা দি দিছোঁ আহিব কিন্তু মইহে পৰম্পৰাটো ভাঙিব খুজিছোঁ মোক কোনেও অবজেকশ্যন দিয়া নাই আৰু যদি ইমানৰ পাছতো শিক্ষকসকলে দৰমহা সঠিক সময়ত নাপায় তেন্তে বিভাগীয় বিষয়াসকলক নিলম্বিত কৰা হ'ব বুলি সকীয়াই দি শিক্ষামন্ত্ৰীজনে কয় যে চবেই মানে এইটো সংস্কৃতিৰ লগত নিজকে জড়িত কৰি দিছে যে অসম গভমেণ্ট যেতিয়া কাম লাহে লাহে হ'ব লাহে লাহে হ'ব হ'ব আৰু যেতিয়া হ'ব ত' সেইকাৰণে আমি কৈছোঁ যে নহয় আমি উই নিদুটো আৰু এক ফেব্ৰুৱাৰীৰ ভিতৰত আমি আশা কৰিছোঁ যে চব দৰমহা এতিয়া হৈ যাব উইড ইন ফাৰ্ষ্ট ফেব্ৰুৱাৰী মানে এই মাহৰ দৰমহাটো ল'ব পাৰিব কাৰণ মোৰ টেনশ্যন আছে কি মাৰ্চ পাৰ হৈ গ'লে দিগদাৰ হৈ যাব আৰু পিছত ইয়াৰ পিছতো নহ'লে আমি হয়তো এনেকুৱা দিনো আহিব হয়তো এশ আঠাইছটা বি একেদিনাই ছাছপেণ্ড হ'ব সেইটো পিছৰ পৰ্যায়ত থাকিব আই উইল নট হেজিটেট টু পুট এক অল অফিচাৰ নেক্সট পেজত যদি নহয় অঁ গোটেইকেইটা অফিচাৰক একেদিনা একেটা অৰ্ডাৰতে এইটো দি কৰিব লাগে কৰিব লাগে এক ফেব্ৰুৱাৰীৰ ভিতৰত চেলাৰী তেওঁলোকে নাপায় এওঁলোকেও নাপায় তাৰপিছত মই আকৌ নেক্সট ছেভেন ফেব্ৰুৱাৰীত আই উইল টেক এ ৰিভিউ ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত অমৰদ্বীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী